সদৰ সংসাৰ তহন্তৰ অভ্যন্তৰত বৰ ভূঁইকৰ জোকাৰণি আছুৰ লাইখুটা স্বৰূপ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যক এলাগি কৰাৰ গুৰুতৰ অভিযোগ অধিক বিস্ফোৰণ ঘটাই সভাপতি দীপাংকৰ নাথৰ বিৰুদ্ধে সমুজ্জ্বল ভট্টাচাৰ্যকে ধৰি আছুৰ সদস্য মানসিক নিৰ্যাতন চলোৱাৰ ভয়াৱহ অভিযোগ আছুৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সীমান্ত ঠাকুৰীয়াৰ লিখিত অভিযোগ পত্ৰ ৰাজহুৱা কৰি সংগঠন ত্যাগ আছুৰ তিনি কাৰ্যনিৰ্বাহক সদস্যৰ দীপাংকৰ কুমাৰ নাথৰ মানসিক অতিশাৰ্য চলোৱা ভট্টাচাৰ্যী বিপুল ৰাভা আৰু মোক প্ৰতিটো সময় অনুভৱ কৰি আহিছোঁ। দীপাংকৰ কুমাৰ নাথদেৱৰ একনন্তবাদৰ মনোভাৱৰ বাবে ভট্টাচাৰ্যীৰ লগতে আমি আটাইবোৰ লজ্জিত হৈছোঁ। ইয়াৰ যোগেদি তেওঁ আমাক মানসিক নিৰ্যাতন চলোৱা অনুভৱ হৈছে হয় কৈছোঁ মই প্ৰথমে কৈছোঁ তেওঁক মই আমি শ্ৰদ্ধা কৰোঁ আৰু তেখেতৰ বলিষ্ঠ নেতৃত্বই গোটেই অসমৰ ৰাইজে আজি তেওঁলোকে তেওঁৰ নেতৃত্বতেই বহুতখিনি হৈছে হয়তো এলাগি হৈছে অলপমান এলাগি হৈছে মানে সমুজ্জ্বল ভট্ট দলৰ মজিয়াত এলাগি হৈছে মানে এই সংগঠনৰ মজিয়াত মজিয়াত এলাগি কা আন্দোলনৰ অসমৰ ৰাইজে স্বতঃপ্ৰোতভাৱে ওলাই আহিছে তাতে কোনো মানুহে নেতৃত্ব দিব লগা হোৱা নাই অসমৰ ৰাইজে যেতিয়া ওলাই আহিছে তাৰে আমি গইনা লৈ পেলাই আমি যদি কিবা ৰাজনৈতিক প্ৰক্ৰিয়া আৰম্ভ কৰোঁ সেইটো উচিত নহয় সদৌ অসম স্বতন্ত্ৰত থাকি কোনো এজন ব্যক্তিয়ে ৰাজনৈতিক দলৰ কথা ক'ব নোৱাৰে সেইটো প্ৰথম আৰু প্ৰথম কথা সংবিধানৰ মই অনুচ্ছেদ মই কৈ দিছোঁ যে দলৰ মজিয়াৰ পৰা কেনেকৈ কোনোবাই ক'ব পাৰিব তেওঁলোকে পদত্যাগ কৰি পেলাই ৰাজনৈতিক দল প্ৰক্ৰিয়া আৰম্ভ কৰিব পাৰে তাত আমাৰ কাৰো ক'বলগীয়া নাই বিস্ফোৰণ ঘটাইছে এক প্ৰকাৰ সদৌ অসম স্বতন্ত্ৰত কেইবাদিনো ধৰি সন্দেহ প্ৰকাশ হৈছিল ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য বিগত বহুদিন ধৰি আচলতে এক প্ৰকাৰ তেওঁ নাইকিয়া বুলি ক'ব লাগিব তেওঁৰ মোবাইল ছুইচ অফ আমি যিমান দূৰ খবৰ লৈছোঁ তেওঁ অসুস্থ বুলি জানিব পৰা গৈছে কিন্তু এই অসুস্থতাৰ আঁৰতো যেন অন্য এক ৰাজনীতি সভাপতি দীপাংকৰ নাথ আৰু সম্পাদক লুৰিণজ্যোতি গগৈয়ে আচলতে একনায়কত্ব চলাইছে নেকি যি গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে যে ৰাজনৈতিক দল খোলাৰ ক্ষেত্ৰত আছুত কোনো ধৰণৰ সিদ্ধান্ত লোৱা নাছিল এইটো আচলতে সংবিধান আছুৰ যি সংবিধান এই সংবিধান ভংগ কৰাৰ গুৰুত্ব অভিযোগ আনিছে ৰাজ্যিক কাৰ্যনিৰ্বাহক সদ্যপততে সীমান্ত ঠাকুৰীয়া দশক দশক ধৰি আছুক এক প্ৰকাৰ আচলতে অভিভাৱকস্বৰূপ যিজন ব্যক্তিয়ে আগুৱাই লৈ গৈছে সেইজনেই হৈছে ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য আৰু সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য আচলতে ৰাজনৈতিক দল যি পোষকতা প্ৰত্যক্ষ পৃষ্ঠপোষক কৰিছে আছুৰ সভাপতি দীপাংকৰ নাথ আৰু লুৰিণজ্যোতি গগৈয়ে সেই ক্ষেত্ৰত আচলতে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ ডিমত আছিল নেকি বহুতে সন্দেহ প্ৰকাশ কৰিছিল সেই সন্দেহক যেন আৰু এখোজ আগুৱাই নিলে সন্দেহৰ সেই যি গাহ সেই গাহটা আৰু এখোজ আগুৱাই নিলে আজি যি পদত্যাগ কৰি বিস্ফোৰণ ঘটাইছে ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য সীমান্ত ঠাকুৰীয়া সীমান্ত ঠাকুৰীয়া আমাৰ লগত সংযুক্ত হ'ব খন্তেক সময়ৰ পিছতে কিন্তু তাৰ আগতে সদৌ ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ সেই সন্দৰ্ভত কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল এবাৰ দেখুৱাব বিচাৰিছোঁ নিউজ লাইভৰ দৰ্শকক কোনো ধৰণৰ সংঘাত ছাত্ৰ সন্থাৰ মজিয়াত থাকিব নোৱাৰে কেতিয়াও নাথাকে কাৰণ এই যিবোৰ বিষয় বিভিন্ন সময়ত উত্থাপন কৰি অহা হৈছে যে আমাৰ সন্মানীয় মুখ্য উপদেষ্টা ডাঙৰীয়া সমগ্ৰ বিষয়টোত মৌন বা আন কোনোবা বিদায় লৈ ব্যক্তিগত কাৰণত বিদায় ল'ব পাৰে ছাত্ৰ সন্থাৰ পৰা এনেকুৱা ধৰণৰ কথা বতৰা চলি আছে গতিকে মই ভাবোঁ যে ছাত্ৰ সন্থাই যিকোনো ধৰণৰ সিদ্ধান্ত কথা বতৰা সামূহিকভাৱেই আগবাঢ়ে সামূহিক চিন্তা চৰ্চাৰে ছাত্ৰ সন্থা পৰিচালিত হৈ আহিছে ইয়াত কোনো ধৰণৰ ব্যক্তিকেন্দ্ৰিক কথা বতৰা নাই কোনো ধৰণৰ একমুখী চিন্তা নাই গণতান্ত্ৰিক চিন্তা পৰম্পৰাৰে ছাত্ৰ সন্থা আগবাঢ়িছিল আগবাঢ়িব এয়া আছে লুৰিণজ্যোতি গগৈৰ মন্তব্য তাৎক্ষণিক মন্তব্য তেওঁলোকৰ লগত আৰু আমি আলোচনা কৰিবলৈ বিচাৰিছোঁ কিন্তু এই সন্দৰ্ভত তেওঁলোকে অধিক মন্তব্য দিয়াৰ পৰা বিৰত আছে কিন্তু এই মুহূৰ্তত আমাৰ লগত সংযুক্ত হৈছে আজি পদত্যাগ কৰা সংবাদমেলযোগে পদত্যাগ কৰা আছুৰ ৰাজ্যিক কাৰ্যনিৰ্বাহ সীমান্ত ঠাকুৰীয়ে যি বিস্ফোৰণ ঘটাইছে এক প্ৰকাৰ আছুত যি উলম্ব বিভাজন হৈছে তাৰ সম্পূৰ্ণ আচলতে ইংগিত তেওঁ প্ৰদান কৰিছে এই মুহূৰ্তত মই সীমান্ত ঠাকুৰীয়াক আপোনাক স্বাগতম জনাইছোঁ ছুপাৰ প্ৰাইম টাইমলৈ নমস্কাৰ এক গুৰুতৰ অভিযোগ এক প্ৰকাৰ ভূমিকম্প নাই চাওক গোটেই সদৌ অসম ছাত্ৰ সন্থা সংবিধানৰ দ্বাৰা পৰিচালিত কথা আপোনালোকে সংবিধানখন যদি ভালকৈ চাই গোটেই কথাবোৰ চায় তেতিয়া সংবিধানখন মতেই আমি পৰিচালিত হ'ব লাগে আৰু আমাৰ মাননীয় মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য যাক আমি সকলোৱে শ্ৰদ্ধা কৰোঁ আৰু যাৰ আঙুলিত ধৰি আমি সদৌ অসম ছাত্ৰ সন্থাৰ কাম কাজ কৰিবৰ কাৰণে আমি শিকিছোঁ যোৱা দিনবোৰত আমি তেওঁৰ পৰাই আমি আদৰ্শস্বৰূপ আমি আদৰ্শ লৈছোঁ আৰু সমগ্ৰ অসমত আৰু আমি তেওঁৰ আদৰ্শৰ দ্বাৰা অনুপ্ৰাণিত হৈয়ে আমি কাম কাজ কৰি আহিছোঁ কিন্তু আপুনি বিগত সময়ছোৱাবোৰত আপুনি যদি চাই যোৱা কেইবছৰত যদি আপুনি চাই দেখা পাব যে তেওঁ অবিহনেই বহু ধৰণৰ কাম হৈছে
হৈছে বহুত ধৰণৰ কথা চলি আছে এবোৰ কথা পৰা আমি আপোনালোক সকলোৱে অনুমান কৰিব পাৰিব যে তেওঁ এলাগি কৰি আহিছে এটো মই কোৱা কথা নহয় আপোনালোক সকলোৱে দেখিলেই গম পাব ভালকৈ যদি আপোনালোক এনালাইসিস কৰি গুটি বিষয়বোৰ এনালাইসিস কৰিলে আপোনালোক অটোমেটিক আপোনালোক খুবই গম খুদে নিজে গম পাব আপুনি যে কৈছে সংবিধান সংবিধান কি আসলে উলংঘা কৰিছে নাই চাওক সংবিধান মতে এখন সংবিধান মতে আপোনালোক চাব পাৰিব এখন জুনাই সাধাৰণ সভাত সংশোধিত সংবিধান ইয়াত আপুনি যদি অনুচ্ছেদ ৫ আপুনি যদি যায় সংবিধানৰ মজিয়া বা সংগঠন অনুচ্ছেদ ৫ আপনি যদি ভালকৈ চাই এই গোটেই প্রক্রিয়াটোত আপনি সংগঠনের মজিয়াত কোনো ধরনের রাজনৈতিক কথাবার্তা আপনি কব নয় রাজনৈতিক প্রক্রিয়া আপনি করব নয় কিন্তু আপনি যদি চাই এই গোটেই প্রক্রিয়াটোত রাজনৈতিক প্রক্রিয়া আরম্ভ হয়েছে রাজনৈতিক কথা চলছে রাজনীতি করব পারে রাজনৈতিকভাবে করব পারে কিন্তু কথাটা হয়েছে আসুর মজিয়ার পর উলাই যাই পেলে করব লাগবে কিন্তু আসুর মজিয়াত থাকিয়ে কেন রাজনৈতিক প্রক্রিয়াবিল আরম্ভ করব পারে কোনো ধৰণৰ কাৰ্যনিৰ্বাহ সভাত এই বিষয়ে উত্থাপন হোৱা নাই আজিলৈ এই বিষয়ে গোটেই যি পৰামৰ্শদাতা কমিটিয়ে পৰামৰ্শ আগবঢ়াইছে এই পৰামৰ্শখিনিও তেওঁলোকে কাৰ্যনিৰ্বাহ সভা হ'ব লাগিছিল নিয়মমতে কাৰ্যনিৰ্বাহ সভা হ'ব লাগিছিল নিয়মমতে কাৰ্যনিৰ্বাহ সভাত এই গোটেই পৰামৰ্শদাতাৰ কথাখিনি কাৰ্যনিৰ্বাহ সভাত উত্থাপন কৰিব লাগিছিল আৰু তাতে যদি বিষয়টো পৰিচালিত হৈ পেলাই তাতে কাৰ্যনিৰ্বাহ সভাৰ সিদ্ধান্ত হ'লৈ তেতিয়া আপোনালোকে ক'ব পাৰিলে কিন্তু আজিলৈ কাৰ্যনিৰ্বাহ সভা অনুষ্ঠিত হোৱা নাই আৰু কোনো কাৰণত কাৰ্যনিৰ্বাহ সভা অনুষ্ঠিত নোহোৱাৰ কাৰণে তেওঁলোকে দুজন ব্যক্তিয়ে কেনেকৈ কৰিব পাৰিব এখন নতুনকৈ সংশোধন হোৱা সংবিধান জুনাই জুনাই সাধাৰণ সভা জুনাই সাধাৰণ সভা হয় আৰু আপুনি কৈছে অনুচ্ছেদ ৫ ধাৰা ক কোনো ৰাজনৈতিক দলৰ প্ৰতি অনুগত্য নথকা এটা ছাত্ৰ সংগঠন গঠন কৰা এটোৰ গইনা লৈ আপুনি কথাটো কৈছে আসলে ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্য এই গোটেই প্ৰসংগটো যে ৰাজনৈতিক দল খোলা ক্ষেত্ৰত তেওঁ দ্বিমত আছিল নেকি আপুনি জানিব ভালদৰে যে হয় দ্বিমতটো থাকিব কাৰণ তেওঁ আগৰ পৰাই স্পষ্ট তেওঁ ৰাজনৈতিক প্ৰক্ৰিয়াটোৰ পৰা সদায় দূৰত্ব ৰাখিছে আৰু তেওঁ কেতিয়াও ৰাজনৈতিক প্ৰক্ৰিয়াটো কেতিয়াও সংগঠনৰ মজিয়াত তেওঁ পৃষ্ঠপোষকতা কৰা নাই আজিলৈ কৰা নাই যে আপুনি ক'ব বিচাৰিছে যে আছু সভাপতি দীপাংকৰ নাথ আৰু সাধাৰণ সম্পাদক ৰঞ্জিত গগৈ আচলতে একক তেওঁলোক দুইজনে নিজা সিদ্ধান্ত লৈছে হয় নিজা কাৰণ সাংগঠনিকভাৱে আপোনালোকে এখন কাৰ্যনিৰ্বাহ সভা হ'ব লাগে কাৰ্যনিৰ্বাহ সভাত তেওঁলোকে উত্থাপন কৰা নাই এইটো মই কোৱা কথা নহয় এইটো তথ্যই ক'ব তেওঁলোকে কাৰ্যনিৰ্বাহ তেওঁলোকে যদি পৰামৰ্শদাতা কমিটিয়ে অকল পৰামৰ্শদাতা কমিটিয়ে অকল এইটো বিষয়তে নহয় শিক্ষাৰ ওপৰত তেওঁলোকে কৈছে অৰ্থনীতিৰ ওপৰত কৈছে ৰাজনীতিৰ ওপৰত কৈছে বিভিন্ন বিষয়ৰ ওপৰত তেওঁলোকে পৰামৰ্শ আগবঢ়াইছে ঠিক আছে ছাত্ৰ সংগঠন হিচাপে তেওঁলোকে প্ৰথম দায়িত্ব আৰু কৰ্তব্য আছিল ছাত্ৰৰ প্ৰতি যি তেওঁলোকে পৰামৰ্শ আগবঢ়াইছিল তেওঁলোকে ঠিক আছে তেওঁলোকে সেইটো নীতি কৰিলে নেকি আপোনালোকে দেখা পাইছে নেকি অসমৰ ৰাইজে দেখা পাইছে নেকি কিভাৱে তেওঁলোকে কিয় কৰিছে তেওঁলোকে যদি ৰাজনীতিৰ কথাটো তেওঁলোকে যদি কৈছে তেওঁলোকে নিশ্চয় ৰাজনৈতিক মনোভাৱ বা ৰাজনৈতিক লাভৰ কাৰণেই কামবিলাক কৰিছে কিন্তু গোটেই বস্তুটো কা আন্দোলনৰ গইনা লৈ গোটেইখিনি চাওক কা আন্দোলনত চাওক মই প্ৰথমে মই আজি সংবাদমেলতো কৈছোঁ তেওঁলোকে প্ৰথম আছিল কেব চিটিজেন এমেণ্ডমেণ্ট বিল যেতিয়া চিটিজেন এমেণ্ডমেণ্ট বিল আছিল তেওঁলোকে সভাপতি সম্পাদক আছিল তেওঁলোকে সম্পূৰ্ণ নেতৃত্ব তেওঁলোকৰ হাতত আছিল কিন্তু কেৱল তেওঁলোকে ৰূপান্তৰিত হ'ল কালৈ তেওঁলোকৰ নেতৃত্বত আছিল যদি তেওঁলোকে নেতৃত্বত তেওঁলোকে কা আহি উপস্থিত সেইখন বিলখন যদি একটলৈ পৰিণত হ'ল তাৰমানে তেওঁলোকে ক'ৰবাত নেতৃত্ব দিয়াত ব্যৰ্থ হৈছে তেওঁলোকৰ প্ৰতিবাদৰ ধাৰা বা প্ৰতিবাদৰ যোনটো কণ্ঠ হ'ব লাগিছিল সেই কণ্ঠটো আমি দিল্লীত আমি শুনাব নোৱাৰিলোঁ যাৰ ফলত বিলখন যাই পেলাই একটলৈ পৰিণত হৈছে তেওঁলোকে নৈতিক দায়িত্ব স্বীকাৰ কৰি তেওঁলোকে পদত্যাগ কৰিব লাগিছিল কিন্তু বাস্তৱত তেওঁলোকে কৰিলে নেকি আৰু কা আন্দোলনত অসমৰ জনসাধাৰণক আমি কোনোৱে ক'ব লগা হোৱা নাই অসমৰ জনসাধাৰণে নিজববীয়াকৈ ৰাজপথত ওলাই আহিছে তেওঁ গৈছে কিন্তু আপুনি এই কথাটো চাব লাগিব যে এটা সংগঠনৰ নেতৃত্ব কোনে দিছে নেতৃত্ব সভাপতি সম্পাদকে দিয়ে আপুনি যদি এই কনষ্টিটিউচনখন যদি ভালকৈ চায় এই কনষ্টিটিউচন মতে এটা কথাই আছে এই কাষ্টডিয়ান হৈছে সভাপতি সম্পাদক দে আৰ দ্য চোল ৰেছপনচিবিলিটি আপুনিতো ইয়াতে সকলো ছাত্ৰ ছাত্ৰী আছে এতিয়া কি সংগঠনৰ সকলো ছাত্ৰ ছাত্ৰীয়ে পদত্যাগ কৰিব লাগিব নেকি তেওঁলোকক পদত্যাগ কৰা কিন্তু নেতৃত্ব কোনে দিছে নেতৃত্ব সদায় সভাপতি সম্পাদকে নেতৃত্ব দিয়ে সভাপতি সম্পাদকে যদি ব্যৰ্থ হয় তেতিয়াহ'লে তেওঁলোকে নেতৃত্বৰ বিফলতা প্ৰকাশ পাব তেতিয়া তেওঁলোকে নিজে ৰিজাইন দিব লাগিব এই গোটেই আছুৰ যিটো কা আন্দোলন আছিলে আছুৰ নেতৃত্ব বহন কৰিছিলে এইটো আচলতে মই আপোনাক আগেই কৈছোঁ যে কেবৰ পৰা এক্ট হ'ল এইখন বিলখন এক্টলৈ পৰিণত হ'ল যে এক্টখনলৈ যেতিয়া পৰিণত হৈছে যেতিয়া তেওঁলোকে বিলখন হৈ আছিল তেওঁলোকক কি কি স্তৰত তেওঁলোকে নেতৃত্ব দিছিল কি স্তৰত তেওঁলোকে আন্দোলনৰ কাৰ্যসূচী দিছিল তেওঁলোকে সভাপতি তেওঁলোকে সেই কাৰ্য ক'ব লাগিব তেওঁলোকে দলীয় মঞ্চত তেওঁলোকে গোটেই সংগঠনৰ মজিয়াত তেওঁলোকে ক'ব পাৰিব লাগিব যে এইটো মজিয়াত আমি এইধৰণে আমি আন্দোলনৰ কাৰ্যসূচীটো লৈ যাম
কিন্তু তেওঁলোকে সেই ধৰণে লৈছে নেকি আমিতো এই আন্দোলন দ্বাৰা না আন্দোলন যিমানখিনি কাৰ্যসূচী হৈছিল এবিলাকতো আলোচনা মই আলোচনা হৈছে আমি আন্দোলন কৰিছো আমিও কৰিছো আমিও আন্দোলন কৰিছো যেতিয়া সিটিজেন্স এমেন্ডমেন্ট বিল আছিল কেবখন যেতিয়া আছিল তাতে আমিও আন্দোলন বিভিন্ন আন্দোলনৰ কাৰ্যসূচী ঘোষণা হৈছিল আমি আন্দোলন কৰিছো কিন্তু সেই আন্দোলনটোৱে একমাত্ৰ আমি সফলভাৱে আমি যিমান শক্তিশালী ৰূপত অৱতীৰ্ণ হ'ব লাগিছিল আমি কৰিব পাৰিছো নেকি বা হৈছিল নেকি সেইটোহে আচল কথা আন্দোলনটো হৈছে আমিও আন্দোলন কৰিছো সকলোৱে আন্দোলন সকলো ছাত্ৰ ছাত্ৰী আন্দোলন কৰিছে কেৱক লৈ পেলাই কিন্তু কথাটো হৈছে আমি কিমান স্তৰত আমি কিমান শক্তিশালী ৰূপত আমি আন্দোলনটো লৈ গৈছো আপোনালোকে ক'ব বিচাৰে যে গোটেই আন্দোলনটো তেওঁলোকে সুযোগ গ্ৰহণ কৰিলে না পিছত পৰৱৰ্তী পৰত যেতিয়া ৰাইজে যেতিয়া সমূহ নিজে ওলাই আহিল ৰাজপথত যেতিয়া নিজে নিজাববীয়াকৈ ওলাই আহিল তেওঁলোকে দেখিলে চাগে যে সুবিধাটো ল'ব পৰা যায় চাগে তেওঁলোকে সুবিধা ল'লে এই ক্ষেত্ৰত ডক্টৰ সমুজল কুমাৰ না তেওঁতো ৰাজনৈতিক সুবিধা লোৱাৰ কথা নাহেই তেওঁতো আগতেই কৈছে যে কোনো ধৰণৰ বিত্তত নোসোমাওঁ মই তেওঁক আপুনি কেনেকৈ সন্দেহৰ আৱৰ্তত ঠিক আছে আনিবই নোৱাৰে আপুনি তেওঁ আমি যিমান দূৰ জানো তেওঁ অসুস্থ কিন্তু আপোনালোকে কি ধৰণে ভিতৰুৱা আপোনাৰ নাই চাওক অসুস্থ হয় কিন্তু তাৰ এটা কথা কওক আপোনালোকে যদি আজি মই নহয় এইটো সন্দেহ ব্যক্ত কৰা নাই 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 মই আপোনাক এটা কথা আপোনালোকৰ টিভিৰ বাইদেউত এইমাত্ৰ আপোনালোকেই দেখালে যে সন্মানীয় সাধাৰণ সম্পাদক গৰাকীয়ে ক'লে যে তেওঁ আমাৰ কাৰণে শ্ৰদ্ধাশীল তেওঁ নিজে ক'লে যে তেওঁ সকলোৰে কাৰণে শ্ৰদ্ধাৰ এটা কথা যদি তেওঁ শ্ৰদ্ধাৰেই হয় তেওঁলোকে তেওঁ অসুস্থতাৰ সময় তেওঁ যেতিয়া অসুস্থতা হৈ আছে এই অসুস্থতাৰ মাজত কিয় তেওঁলোকে এই ধৰণৰ প্ৰক্ৰিয়া আগবঢ়ালে তেওঁলোকে সন্মানপূৰ্বকভাৱে তেওঁলোকে এই প্ৰক্ৰিয়াটো আৰম্ভই কৰিব নালাগিছিল তেওঁলোকে ৰখাই ৰাখিব লাগিছিল কিন্তু ৰখালে জানো অসুস্থতা আগত লৈ পেলাই তেওঁলোকেতো আগবাঢ়ি গ'ল তাৰমানে অসুস্থতা সুযোগ ল'লে নেকি ল'ব পাৰিছে হৈছে লৈছে চাগে লৈছে আমি বিভিন্ন কথাত আমাৰ মত অমিল হৈছে আমি কোনো কাৰণত মত আমাৰ শুনা নাই আমি মত শুনা নাই কাৰণ আমি যিহেতু আমি ভিতৰ স্তৰত আমি থাকিব পৰা অৱস্থা নোহোৱা হৈ গ'ল আমি পদত্যাগকৈ মই ওলাই আহিছোঁ আৰু সেইকাৰণে ওলাই আহি পেলাই যিহেতু মই 7 তাৰিখে পদত্যাগ কৰিছিলোঁ গুৱাহাটীবাসী ৰাইজ বা মোক বহুতে আমাৰ গুৱাহাটী ছাত্ৰসন্থা মই 2008ত মই নেতৃত্ব দিছোঁ সেইকাৰণে মই এটা কথা ভাবোঁ যে গুৱাহাটীবাসী ৰাইজৰ এটা আৱেগ জড়িত হৈ আছে সদৌ গুৱাহাটী ছাত্ৰসন্থাৰ লগত বিভিন্নজনে প্ৰশ্ন সুধিছে মই কৈছোঁ সেইকাৰণে যে মই সোমবাৰে এই ৰাজহুৱাভাৱে মোৰ নিজৰ যোনটো বক্তব্য মই প্ৰকাশ কৰিম আৰু আজি সোমবাৰে মই ৰাজহুৱাভাৱে মোৰ নিজৰ বক্তব্য মই প্ৰকাশ কৰিছোঁ ঠিক আছে আপোনাৰ দৃষ্টিভংগী কি এই যে AJP হৈছে বা গোটেই তেওঁলোকে কৰিছে আগবাঢ়ি গৈছে না মোৰ দৃষ্টিভংগী AJPক লৈ মোৰ নাই মোৰ কথা এইখিনিয়ে যে আমি এটা যিকোনো বস্তু প্ৰক্ৰিয়াৰ মাজেৰে যাব লাগিব যদি কিবা আছে তাৰ নিৰ্দিষ্ট প্ৰক্ৰিয়াৰ মাজেৰে যাব তাৰমানে গোটেইখিনি প্ৰক্ৰিয়াৰ মাজেৰে নাই যোৱা নাই যোৱা আৰু সংবিধান উলংঘা হৈছে আৰু আপুনি যদি চাই গোটেই বিষয়টো আপোনালোকে এখন কাৰ্য আজি মই কোৱা কথা নহয় এইটো কাৰ্যনিৰ্বাহক সভা হ'ব লাগিব যিকোনো বিষয় এটা কাৰ্যনিৰ্বাহক সভা অবিহনে কেনেকৈ দুজন ব্যক্তি বা দুজন সভাপতি সম্পাদক কেনেকৈ কেৰি কৰি লৈ যাব আপুনি সেইটো মোক ক'ব পাৰিব লাগিব তেওঁলোকক প্ৰত্যাহ্বান জনাইছোঁ কেনেকৈ ক'ব কেনেকৈ কেৰি কৰি লৈ যাব তেওঁলোকে বিষয় এটা আহিব পাৰে সেই বিষয়টো কোনে ক'ব কাৰ্যনিৰ্বাহক সভাই ক'ব সাধাৰণ সভাই ক'ব বা আন কিবা উপায়হে ক'ব লাগিব তেওঁলোকে নিজাববীয়াকৈ সিদ্ধান্ত ল'ব নোৱাৰিব নে আপুনি কি ভাবে আছোঁ ভৱিষ্যত ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্য আমি সকলোৱে ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্যক আমি সক্ৰিয়ভাৱে আকৌ ঘূৰি আহি পেলাই তেওঁ বলিষ্ঠভাৱে সদৌ অসম ছাত্ৰসন্থাক আকৌ আগৰ যি মান মৰ্যাদা আছে সেই মান মৰ্যাদা ঘূৰাই অহাত আমি আশা কৰোঁ যে তেওঁ সেইখিনি ভূমিকা আশা কৰে কিন্তু সেইখিনি নিশ্চয় যদি আমি সকলোৱে ছাত্ৰ ছাত্ৰী বা সকলোৱে যদি ছাত্ৰ ছাত্ৰী আমি তেওঁৰ ওচৰত থিয় হওঁ নিশ্চয় তেওঁ আকৌ আহিব আপুনি ভাবে তাৰমানে সমুজল কুমাৰ ভট্টাচাৰ্য গোটেই প্ৰসংগৰ পৰা আঁতৰি মোটামুটি আঁতৰি আছে নহয় যেতিয়া মানুহক এটা আপুনি যেতিয়া মানসিকভাৱে আপুনি তেওঁক অৱজ্ঞা কি নিৰ্যাতন কৰিছে মানসিক চাওক আপোনাৰ যদি আপুনি মোৰ আপুনি জ্যেষ্ঠ মই যদি আপোনাৰ কথা নুশুনো বা আপোনাৰ বিভিন্ন ধৰণে আপুনি কোৱা কথাটো কাৰ্যকৰী নকৰোঁ বা বিভিন্ন ধৰণে উপায় মানুহৰ তেতিয়াহ'লে মুখ্য উপদেষ্টা পদটো কি এনে শুৱনি কৰা নাই নাই শুৱনি কথা তেওঁ উপদেশ দিয়াই তেওঁ কাম তেওঁ গোটেই কথাবিলাকক গোটেই গুৰি দিয়া গুৰুত্ব দিয়া নাই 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 দিয়া নাই দিয়া নাই দিয়া আপুনি কি ভাবে তাৰমানে ভৱিষ্যত মানে কি ধৰণৰ মইতো ভাবোঁ যে আকৌ সদৌ অসম মই ভাবোঁ যে সদৌ অসম ছাত্ৰ যিহেতু এইটো গোটেই সমগ্ৰ অসমৰ মানুহৰ হৃদয়ত থকা এটা সংগঠন আজি আপুনি যি ধৰণৰ কথা কৈছে গোটেই আছোৰ প্ৰতি এতিয়া নাই নাই মই এটা কথা স্পষ্ট কথা কৈছোঁ মই মানুহক মই আজিও সদৌ অসম ছাত্ৰসন্থা মোৰ হৃদয়ত আছে আৰু মই সদৌ অসম ছাত্ৰসন্থা মই ভাল পাওঁ মই ভাল পাওঁ আৰু মই এইটো বিচাৰোঁ যে সদৌ অসম ছাত্ৰসন্থা পতাকাখন নীলিম আকাশত সগৌৰৱে উৰি থাকক মই এইটো বিচাৰোঁ আৰু মই এটা কথা কওঁ মই কোনো ইয়াত বেলেগ কথা ক'ব অহা নাই মই এটা কথাই কৈছোঁ যে আমি সকলো ছাত্ৰ ছাত্ৰী একত্ৰিত হৈ গোটেই ভুল প্ৰক্ৰিয়াবিলাক আমি বন্ধ কৰিব লাগে তাৰমানে আপোনাৰ কথা এটাই সমুজল কুমাৰ ভট্টাচাৰ্যক একাষৰীয়া কৈ আছে নিৰ্যাতন কৰাইছে সমুজল ভট্টাচাৰ্যক পুনৰ নেতৃত্বলৈ আহিব লাগে আহিব লাগে তেওঁ নিজে সক্ৰিয়ভাৱে আহি পেলাই গোটেই যিবোৰ কেৰণ আছে এই কেৰণবোৰ ঠিক কৰি পেলাই আকৌ পুনৰ সদৌ অসম ছাত্ৰসন্থা শক্তিশালী ৰূপত আহিব প্ৰতিষ্ঠা কৰিব লাগে
মুঠতে আজি তাৰিখত ৰাজনৈতিক হাতুৰাত বন্দী হৈছে হয় ৰাজনৈতিক হাতুৰাত বন্দী হৈছে